আপোনালোকে চাই আছে প্ৰাপ্তি বৰ্ষী ডান্স এণ্ড ভ্লগ ইউটিউব চেনেল আৰু আজি আমি গৈ আছোঁ বালি লেচা কালী মন্দিৰলৈ আৰু মোৰ লগত আছে মোৰ ভণ্টি হাই কৈ দিয়া হাই জোৰকৈ কৈ দিয়া হাই আৰু এয়া মোৰ পাপা আৰু এয়া পিছভাগে মোৰ মা বহি আছে আমি গোটেইখিনি আপোনালোকক মানে দেখাবলৈ চেষ্টা কৰিম এতিয়া গৈ আছোঁ তালৈ মন্দিরটো নলবাৰীৰ পৰা 4 কিলোমিটাৰ দূৰত আৰু বহুত ঐতিহাসিক মন্দিৰ এইটো এটা পুখুৰীও আছে আৰু এয়া মোৰ ভণ্টি বাৰটা পিছভাগে গ'ল কি চাই আছা তুমি কালিমাই চাই আছা নলবাৰী টাউন পালোঁ আৰু এইখন MNC কলেজ গাৰ্লছ কলেজ এইখন মোৰ মাও ইয়াতে পঢ়িছিল আৰু এতিয়া আমি গৈ আছোঁ এইখন গেট তাৰে আৰু এইখন কেচি হোষ্টেল মা ইয়াতেও আছিল বলো আমার ভণ্টি কোক আহিছা তুমি কোক আহিছা বালি লেচা মন্দির গাইছা ওকে পরিবেশ এইবিলাকে সেৱা ল'ব কাৰণে বহি গৈছে মই আহিছোঁ সবে এতিয়াতে সেৱা ল'ব কাৰণে যাই আছে কি হ'ল কিয় লাগিছে তাই বহুত একদম ফূৰ্তি কৰি আছে আজি তাইৰ মনটো ভাল লাগি আছে নাচি আছা কি গান নাচি আছা হয় নেকি বলা এতিয়া আমি তিতি চাব যাওঁ আৰু এতিয়া আমি পুখুৰীৰ কাষত আছোঁ আহি পালোঁ চাওকে সেইবোৰ ৰাজহাঁহ কিমান আছে এই চাওক কিমান ডাঙৰ পুখুৰী ইমান ধুনীয়া লাগিছে ইয়াতে আৰু গধূলি সময়ত আৰু ভাল লাগিব ইয়াতে চাওক ৰাজহাঁহ এতিয়া বহুত আছিল মই দেখাইছিলোঁ আপোনালোকক চাওক ৰাজহাঁহ এতিয়া বহুত আছিল ক'ৰবাত গ'ল দেচোন দেচোন এয়া মা পাপাই মন্দিৰৰ আগত ইয়াতে দোকানত চাহ খাব ধৰিছে কেনেকুৱা লাগিছে আহি মুনু ভাল চাওক কিমান ৰাজহাঁহ
esok aru aise. Mas nak ada hai hai aku. Hei burha nami ase. Dekhe dekhe dekhe. মায়ে দিয়েছে সব একদম শোভা হয়ে গেছে এতিয়া আমি গৈ আছো মোৰ মাৰ মামা আতৰ ঘৰলৈ আৰু এইটো ৰাস্তা দাৰে যোৱা এয়া চাওঁ পথাৰ ভৈৰুৱা হৈ গৈছে এতিয়া খানৰ পথাৰ আৰু ইয়াতে গাড়ী আনিব নোৱাৰি মানে ঘূৰাব নোৱাৰি সেইকাৰণে আমি খোজকাঢ়ি আহিছোঁ আৰু এতিয়া আহি অকণমান ভাত পানী খাই ৰেষ্ট ল'লোঁ আৰু এতিয়া আকৌ মোবাইলটো লৈছোঁ আপোনালোকক দেখাব চাওকচোন কিমান চেগুন গছ আছে ইয়াত আৰু এয়া জুঠি আইতা হাই কোৱাচোন আইতা হাই কৈ দিয়া আইতা হাই কৈ দিয়া আৰু এয়া মামা আইতা হাই কোৱা আৰু এয়া মা ইয়াতে বহি আছে আৰু এতিয়া আমি ফ'ৰ জেনেৰেশ্যনলৈ হৈছোঁ ইয়াতে মোৰ মা ইয়াতে মোৰ মাৰ মা আৰু ইয়াতে মোৰ মাৰ মাৰ মা আৰু ইয়াত মই ঘৰলৈ গৈ আছো আজিৰ এই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে কমেণ্টত জনাব আৰু ভাল লাগিছে যদি লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।